খেতিয়ক তেওঁলোকৰ বাবে এই মুহূৰ্তত এটা ভাল খবৰ লৈ আহিছো আপুনি যদি খেতিয়ক আপুনি যদি ক্ষুদ্র ব্যৱসায়ী আৰু আপুনি যদি ভালকৈ ব্যৱসায় কৰিব বিচাৰিছে তেনেহলে চৰকাৰে আগবঢ়াব 50 লাখ টকা পৰ্যন্ত ৰাজসাহায্যযুক্ত ঋণ আৰু কিদৰে আবেদন কৰিব এই মুহূৰ্তত আমি সবিস্তাৰে জনাব বিচাৰিছো আপুনি ব্যৱসায়ী নেকি আৰু আপোনাৰ ব্যৱসায় ভালদৰে আপুনি কৰিব বিচাৰিছে নেকি তেনেহলে এই খবৰটো আপোনাৰ বাবে লাখ লাখ যুৱক যুৱতীৰ বাবে চৰকাৰে এই ভাল খবৰটো আগবঢ়াইছে নিবনুৱা যুৱক যুৱতীৰ সকলৰ বাবে বিশেষকৈ এইটো এটা ভাল খবৰ শীঘ্ৰে লাখ লাখ যুৱক যুৱতীক চৰকাৰে ৰাজসাহায্যযুক্ত ঋণ প্ৰদান কৰিব আৰু এই ঋণ প্ৰদান কৰা হ'ব 50 লাখ টকা পৰ্যন্ত 50 লাখলৈকে ঋণ আগবঢ়াব চৰকাৰে আৰু তাৰ বাবে ডাঙৰ ঘোষণা কৰিছে হিমন্ত বিশ্ব চৰকাৰে সম্পূৰ্ণ ৰাজসাহায্যযুক্ত এই ঋণ আগবঢ়োৱা হ'ব নিবনুৱা যুৱক যুৱতীসকলক আৰু যিসকলে খেতি কৰি আছে বা যিসকলৰ ক্ষুদ্ৰ ব্যৱসায় আছে তেওঁলোকে এই ঋণ পাব উদ্যমিতা বিকাশ আঁচনিৰ অধীনত আপুনি এই ঋণ লাভ কৰিব আৰু এই ঋণ আপুনি অনলাইনৰ আবেদনৰ জৰিয়তে লাভ কৰিব পাৰিব আপোনাৰ একাউণ্টত সোমাব টকা আৰু পশুপালনৰ বাবে বিশেষকৈ চৰকাৰে এই ঋণ প্ৰদান কৰিব ছাগলী আৰু ভেড়া পালনৰ বাবে চৰকাৰে এই ঋণ দিব যিসকল গ্ৰাম্যাঞ্চলত থাকে বা যিসকলে পাম কৰি আছে তেওঁলোকৰ বাবে এই খবৰটো আমি জনাই আছো কিদৰে 50 লাখ টকা পৰ্যন্ত ৰাজসাহায্যযুক্ত ঋণ লাভ কৰিব কেনেকৈ আপুনি আবেদন কৰিব সবিস্তাৰে এই মুহূৰ্তত আমি জনাব বিচাৰিছো সবিশেষ জানিবৰ বাবে আপুনি লগ ইন কৰিব লাগিব বিশেষ ৱেবছাইটত অনলাইনৰ জৰিয়তে হাতত যদি স্মাৰ্টফোনটো আছে এতিয়া উঠাই লওক www.dahd.nic.in এতিয়াই লগ ইন কৰক আৰু অনলাইন আবেদন প্ৰক্ৰিয়া সম্পূৰ্ণ কৰক লগতে www.nlm.udyamita.in ৱেবছাইটটোত আপুনি লগ ইন কৰক আৰু অনলাইন আবেদন কৰক অধিক তথ্য জানিবৰ বাবে চৰকাৰে ঘোষণা কৰিছে টোল ফ্ৰী নম্বৰ আৰু সেই নম্বৰটোত ফোন কৰিও আপুনি জানিব পাৰিব সবিশেষ 1962 এই নম্বৰটোত আপুনি ফোন কৰি খবৰ ল'ব পাৰিব নোট কৰি লওক এই নম্বৰটো 1962 ফোন কৰক আৰু খবৰ লওক লাখ লাখ যুৱক যুৱতীৰ বাবে এই ভাল খবৰটো আমি জনাই আছোঁ আপুনি যদি নিবনুৱা আপুনি যদি গ্ৰাম্যাঞ্চলত আছে আপোনাৰ যদি সৰু সুৰা পাম আছে বা আপুনি যদি খেতি কৰি আছে তেনেহ'লে এই খবৰটো আপোনাৰ বাবে আৰু চৰকাৰে যিটো পোষ্ট দিছে শেহতীয়াকৈ সেই পোষ্টটোত উল্লেখ কৰিছে যে কেনেকৈ আপুনি এই ঋণৰ বাবে আবেদন কৰিব পাৰিব আৰু কেনেধৰণৰ পামৰ বাবে কিমান টকা দিব চৰকাৰে উল্লেখ কৰিছে এই কথা উদ্যমিতা বিকাশ আঁচনি দেখিবলৈ পাইছে কেনেকৈ এই আঁচনিৰ জৰিয়তে আপোনালোকে গ্ৰহণ কৰিব পাৰে 50% ৰাজসাহায্যযুক্ত ঋণৰ সুবিধা অৰ্থাৎ আপুনি যদি 50 লাখ লয় তেনেহ'লে 25 লাখহে ঘূৰাই দিব লাগিব বাকী 25 লাখ কিন্তু আপোনাৰ সেইকাৰণে কোৱা হৈছে ৰাজসাহায্যযুক্ত ঋণ আপোনাৰ যদি সৰু সুৰা পাম আছে তেনেহ'লে আপুনি কেনেকৈ ঋণ লাভ কৰিব 10 লাখ টকা দিয়া হ'ব যদিহে 100জনী মাইকী আৰু 5টা মতা ছাগলী আকাৰৰ এখন পাম আছে আৰু 20 লাখ টকা দিয়া হ'ব যদি সেই 200জনী মাইকী ছাগলী আৰু 10টা মতা ছাগলী আপোনাৰ আছে সেয়া অকলে সম্ভৱ নহ'ব পাৰে যদি আপুনি সমজুৱাভাৱে এখন পাম কৰিছে আপোনাৰ অকলে হয়তো এখন ঘৰত ইমানখিনি ছাগলী হয়তো নাথাকিব পাৰে কিন্তু ছাগলীৰ পাম গাঁও এখনত যদি কেইবাঘৰেও মিলি কৰে তেওঁলোকে যদি আবেদন কৰে তেনেহ'লে তেওঁলোকে সমজুৱাকৈ কিন্তু এই 20 লাখ টকাটো পাব পাৰে আৰু তাৰপিছত তেওঁলোকে পামখন আগবঢ়াই গাই প্ৰতি তেওঁলোকৰ লাভালাভ উঠাব পাৰে এইটো এটা ডাঙৰ কথা আৰু 300জনী মাইকী ছাগলী 15টা মতা ছাগলীৰ বাবদ 30 লাখ টকা পৰ্যন্ত আপুনি পাব আৰু আপোনাৰ অকলে হয়তো 300জনী মাইকী ছাগলী নাথাকিব পাৰে 15টা মতা ছাগলী নাথাকিব পাৰে কিন্তু গাঁও এখনততো প্ৰতি ঘৰতে ছাগলী থাকিব গতিকে কেইবাঘৰেও যদি মিলি তেওঁলোকে এই পামখন সৰু আকাৰত এই ছাগলীকেইটাৰ পৰিমাণটো দেখুৱাই দিয়ে তেতিয়াহ'লে তেওঁলোকে এই 30 লাখ টকাটো পাব আৰু এই 30 লাখ টকা পোৱাৰ লগে লগে কি কৰিব পাৰিব তেওঁলোকে সেই পামখনৰ আকাৰ ডাঙৰ কৰিব পাৰিব তেওঁলোকে বিজনেছটো আগবঢ়াব পাৰিব আৰু গোটেইকেইখন ঘৰ একেলগে কিন্তু টনকিয়াল হ'ব পাৰিব মনত ৰাখিব এয়া গ্ৰাম্যাঞ্চলৰ লোকসকলৰ বাবে ডাঙৰ কথা আমি কৈ আছোঁ 400জনী মাইকী ছাগলী আৰু 20টা মতা ছাগলীৰ বাবদ 40 লাখ টকা পাব সেয়া হয়তো অকলে সম্ভৱ নহ'ব পাৰে অকলে হয়তো আপোনাৰ ইমানখিনি ছাগলী নাথাকিব পাৰে কিন্তু কেইবাঘৰেও মিলি যেতিয়া এই ছাগলীখিনিৰ পৰিমাণটো দেখুৱাই দিব তেতিয়া 40 লাখ দিব আৰু 50 লাখ আপুনি কেতিয়া পাব যেতিয়া দেখুৱাব পাৰিব আপুনি যে 500জনী মাইকী আৰু 25টা মতা ছাগলী আছে চৰকাৰে লগে লগে এই 50 লাখ টকা সেই একাউণ্টটোত দিব যদিহে আপুনি জইণ্ট একাউণ্ট খুলি লয় বা এটা গোট গঠন কৰি লয় সেই গোটটোৱে সম্পূৰ্ণকৈ 50 লাখ টকা পাব আটাইতকৈ ইণ্টাৰেষ্টিং পাৰ্ট এইটোৱে যে 50 লাখ টকা ঋণ যে পাব গোটেই টকাখিনি আপুনি ঘূৰাই দিব নালাগে আপুনি কিস্তি কিস্তিকৈ ঘূৰাই দিব লাগিব কেৱল 25 লাখ টকা কেৱল 50% চাওক 50% ৰাজসাহায্যযুক্ত অৰ্থাৎ যিমানটো ঋণ দিব তাৰে কেৱল আধাহে আপুনি ঘূৰাই দিব লাগিব সমান্তৰালকৈ গাহৰি পামৰ বাবেও দিব ঋণ গাহৰি পামৰ বাবে সৰ্বাধিক 30 লাখ টকা আৰু সৰ্বনিম্ন 15 লাখ টকা দিয়া হ'ব 50জনী মাইকী আৰু 5টা মতা গাহৰিৰ পামৰ আকাৰত 15 লাখ টকা দিব আৰু 100জনী মাইকী আৰু 10টা মতা গাহৰি পামৰ বাবে 30 লাখ টকা দিব যিসকলৰ অকলে ইমান ডাঙৰ পাম আছে তেওঁলোকেতো এই ঋণ পাবই কিন্তু অকলে যদি সেয়া সম্ভৱ হোৱা নাই কেইবাঘৰেও যদি একেলগে মিলি কৰিছে কেইবাখনো পাম যদি মিক্স কৰি লৈছে তেওঁলোকে এটা গোট যদি গঠন কৰি লৈছে তেনেহ'লে সেই গোটটোৱে বহুত ধুনীয়াকৈ
এই গাহৰি পামৰ বাবে 50টা মাইকী গাহৰি আৰু 5টা মতা গাহৰি থাকিলে 15 লাখ টকা পাব ইফালে সাগৰী পামৰ আকাৰটো আমি কলোৱেই 50 লাখ টকা পাবলৈ হলে 500জনী মাইকী ছাগলী আৰু 25টা মতা ছাগলী দেখুৱাব লাগিব ইফালে 100জনী মাইকী আৰু 5টা মতা ছাগলী থাকিলে 10 লাখ টকা ঋণ লাভ কৰিব পাৰিব আৰু বিতংভাৱে জানিবলৈ জিলা পশুপালন আৰু পশু চিকিৎসা বিষয় বা ওচৰৰ পশু চিকিৎসা বিষয়ৰ সৈতে যোগাযোগ কৰিবলৈ কৈছে আৰু যদিহে আপুনি জানিব বিচাৰে যে সকলোৰে হাতত স্মাৰ্টফোনটো আছে গতিকে আপুনি এতিয়া গুগলত গৈ লগ ইন কৰক www.dahd.nic.in এইটো ৱেবছাইটত যাওক আৰু এই ৱেবছাইটটোলৈ গৈ লগ ইন কেনেকৈ কৰিব লাগে কি কৰিব লাগে ডিটেইলছত সকলোবোৰ আহিব আৰু আবেদনৰ বাবে আপুনি লগ ইন কৰক www.nlm.udyamita.in এই পৰ্টেলটোলৈ গৈ আপুনি অনলাইন আবেদন কৰিব পাৰিব আৰু অনলাইন আবেদন কৰি আপুনি লাভ কৰিব পাৰিব এই টকাসমূহ আৰু ইতিমধ্যে উল্লেখ কৰিছোঁ অকলে ইমানখিনি সম্ভৱ নহ'ব পাৰে কিন্তু কেইবাঘৰো মিলি যদি এটা গোটে যদি এই আবেদন কৰে নিশ্চিতভাৱে তেওঁলোক লাভালাভ হ'ব ইতিমধ্যে যিসমূহ আত্মসহায়ক গোট আছে বহু গোটে এই টকা এই ঋণ লাভ কৰিবলৈ সক্ষম হৈছে গতিকে আপুনিও পলম নকৰিব আপুনিও যোগাযোগ কৰক আপুনিও অনলাইন আবেদন কৰক অনলাইন আবেদন প্ৰক্ৰিয়া ইতিমধ্যে আৰম্ভ হৈছে শীঘ্ৰে লাখ লাখ যুৱক যুৱতীৰ বাবে এই ঋণ আগবঢ়োৱা হ'ব যিসকল নিবনুৱা লোক আছে যিসকল চহা লোক আছে যিসকলে পাম কৰিছে যিসকলে খেতি কৰি আছে যিসকলৰ সৰু সুৰা পাম আছে তেওঁলোকে এই ঋণ পাব ৰাজসাহাৰ্যযুক্ত ঋণ ইণ্টাৰেষ্টিং পাৰ্ট এইটোৱে যে যিমান লোন দিব সেই লোনটোৰ আধাহে আপুনি ঘূৰাই দিব লাগিব কাৰণ 50% ৰাজসাহাৰ্যযুক্ত ছাবচিডি দিয়া হ'ব 50% আপুনি যদি 10 লাখ টকা ঋণ লৈছে তেনেহ'লে আপুনি 5 লাখহে ঘূৰাই দিব লাগিব আপোনাৰ লোনটো লোৱাৰ পাছততো আপোনাৰ বিজনেছটো আগবাঢ়িবই আপুনি ষ্টাৰ্টআপ এটা যদি কৰিব বিচাৰিছে তেনেহ'লে আপোনাৰ বিজনেছটো আগবাঢ়িবই সেই লোনটোৰ জৰিয়তে সমান্তৰালকৈ যিমান লোন আপুনি পাব সেই লোনটোৰ আধাহে ঘূৰাই দিব লাগিব নিশ্চিতভাৱে আপুনি লাভান্বিত হ'ব আৰু অসম চৰকাৰে এই ডাঙৰ কথা ঘোষণা কৰিছে বিশেষকৈ উদ্যমিতা বিকাশ আঁচনিৰ জৰিয়তে এই কথা ঘোষণা কৰা হৈছে অসম চৰকাৰৰ জৰিয়তে অসম চৰকাৰৰ পশুপালন আৰু পশু চিকিৎসা বিভাগৰ ৰাষ্ট্ৰীয় পশুধন অভিযান এয়া আৰু এই অভিযানৰ জৰিয়তে এখন অভিলাষী আঁচনি ৰূপায়ণ কৰা হৈছিল সেই অভিযান অভিলাষী আঁচনিখন হৈছে উদ্যমিতা বিকাশ আঁচনি এই আঁচনিৰ জৰিয়তে এণ্টাৰপ্ৰেনৰশ্বিপ ডেভেলপমেণ্ট প্ৰগ্ৰাম এটা লোৱা হৈছে আৰু ইয়াৰ জৰিয়তে সকলো লোক এণ্টাৰপ্ৰেনৰ হ'ব পাৰে যিসকল যুৱতী আছে তেওঁলোকেও যদি ভাবিছে যে আজিৰ যুগত চাকৰি বিচাৰি হাহাকাৰ কৰিবলগীয়া হৈছে তেওঁলোকে নিজৰ কিবা এটা কৰোঁ বুলি যদি ভাবিছে তেনেহ'লে কৰিব পাৰে বিশেষকৈ যিসকল মহিলা আত্মসহায়ক গোট আছে যুৱতী আত্মসহায়ক গোট আছে সেই গোটবোৰে বিভিন্ন কাম হাতত লোৱা দেখিবলৈ পোৱা যায় সেই কামবোৰৰ সমান্তৰালকৈ এনেকুৱা সৰু এখন পাম যদি তেওঁলোকে কৰি লয় সেই পামখনৰ বাবদ কিন্তু তেওঁলোকে ইমান টকা লোন পাব আৰু সেই লোনৰ জৰিয়তে নিশ্চিতভাৱে তেওঁলোক লাভান্বিত হ'ব পাৰিব ডাঙৰ আপডেট অসম চৰকাৰে দিছে পুৰুষসকলৰ বহু গোট দেখিবলৈ পোৱা যায় আৰু তেওঁলোকে এনেধৰণে লোনসমূহ পাব পাৰে বিশেষকৈ গ্ৰাম্যাঞ্চলৰ যিসকল লোক আছে যিসকলে সৰু সুৰা ব্যৱসায় কৰি আছে আৰু যিসকলে ভাবিছে যে নিজৰ ব্যৱসায়টো আৰু অলপ যদি তেওঁলোকে ডেভেলপ কৰিব বিচাৰিছে তেনেহ'লে এই লোনে আপোনাক নিশ্চয় সহায় কৰিব পাৰিব আৰু আপুনি সবিশেষ জানিবৰ বাবে লগ ইন কৰক www.dahd.nic.in এতিয়া গুগল চাৰ্চ কৰক আৰু ইয়াত আপুনি ডিটেইলছ পাব আৰু অনলাইন আবেদনৰ বাবে www.nlm.udyamita.in ৱেবছাইটত গৈ আপুনি অনলাইন আবেদন কৰিব পাৰিব অধিক তথ্য জানিবৰ বাবে চৰকাৰে এটা টোল ফ্ৰী নম্বৰো ঘোষণা কৰিছে সেই টোল ফ্ৰী নম্বৰটোত যদিহে ফোন লাগে তেনেহ'লে আপুনি কথা পাতিব পাৰিব 1962 এই নম্বৰটোত ফোন কৰিলে আপুনি ডিটেইলছ পাব কিন্তু ডিটেইলছ আপুনি গুগলত চাৰ্চ কৰিলেও পাব ইতিমধ্যে আমি জনালোঁ এই কথা অনলাইন আবেদন কৰিয়েই আপুনি 50 লাখ পৰ্যন্ত লোন লাভ কৰিব আৰু ইণ্টাৰেষ্টিং পাৰ্ট এইটোৱে যে যিমান লোন আপুনি ল'ব তাৰে আধাহে ঘূৰাই দিব লাগিব কাৰণ 50% ছাবচিডি দিয়া হৈছে 50% ৰাজসাহাৰ্যযুক্ত ঋণ এয়া শীঘ্ৰেই এই লাখ লাখ যুৱক যুৱতীয়ে এই ঋণ লাভ কৰিব পাৰিব 50 লাখ পৰ্যন্ত চৰকাৰে ঋণ আপোনাক আগবঢ়াব কিন্তু তাৰ বাবে আপুনি আপোনাৰ পামৰ আকাৰটো দেখুৱাব লাগিব কিমান ডাঙৰ পাম হয়তো আপুনি অকলে কৰিব নোৱাৰে কিন্তু এটা গোটে যদি একেলগে কৰে তেনেহ'লে সেই লোনটো আপুনি পাব পাৰিব উদ্যমিতা বিকাশ আঁচনিৰ অধীনত আপুনি এই ঋণ লাভ কৰিব পাৰিব আৰু চৰকাৰে এই ডাঙৰ ঘোষণা কৰিছে পশুপালন ডেভেলপমেণ্টৰ বাবে এই ঋণ চৰকাৰে আগবঢ়াব বুলি উল্লেখ কৰিছে অসম উদ্যমিতা আঁচনিৰ জৰিয়তে বিশেষ অভিযান চলোৱা হৈছে ছাগলী আৰু ভেড়া পালনৰ বাবে গাহৰি পালনৰ বাবে আপুনি লোন লাভ কৰিব আৰু 50 লাখ পৰ্যন্ত ৰাজসাহাৰ্যযুক্ত লোন দিয়া হ'ব অসম চৰকাৰৰ তৰফৰ পৰা আপুনি অনলাইনৰ জৰিয়তে এই লোন লাভ কৰিব পাৰিব সবিশেষ জানিবৰ বাবে আপুনি লগ ইন কৰক
বিশেষ ওয়েবসাইট আমি এই মুহূর্তত জানাব বিচাৰিছো www.dahd.nic.in ইয়াত আপুনি ডিটেইলস পাব আৰু তাৰ পিছতে আপুনি হয়তো বুজি পাব সকলোবোৰ ইয়াৰ পিছতে www.nlm.wintermita.in ওয়েবসাইটলৈ গৈ আপুনি অনলাইন আবেদন কৰিব পাৰে অনলাইন আবেদনৰ পাছতে যিটো আপুনি একাউণ্ট নম্বৰ দিব সেই একাউণ্টত সোমাব টকা অধিক তথ্য জানিবৰ বাবে চৰকাৰে এটা টোল ফ্ৰী নম্বৰ ঘোষণা কৰিছে সেই নম্বৰটোত ফোন কৰিব পাৰিব 1962 এই নম্বৰটোত ফোন কৰি সবিশেষ আপুনি জানিব পাৰিব আৰু শীঘ্ৰেই কৰক পলম নকৰিব যিসকল উদ্যমী যুৱক যুৱতী আছে যিসকল চহা লোক আছে যিসকল ক্ষুদ্ৰ ব্যৱসায়ী আছে যিসকলে ষ্টাৰ্টআপ কৰিব বিচাৰিছে যিসকলৰ সৰু সৰু ব্যৱসায় আছে ডাঙৰ কৰিব বিচাৰিছে তেওঁলোকে অতি শীঘ্ৰেই চৰকাৰৰ পৰা এই ঋণ লাভ কৰিব পাৰিব অনলাইন আবেদনৰ জৰিয়তে যিটো একাউণ্ট নম্বৰ আপুনি সন্নিৱিষ্ট কৰিব সেই একাউণ্টত টকা সোমাব আৰু 50 লাখ পৰ্যন্ত ঋণ চৰকাৰে আগবঢ়াব আৰু তাৰ বাবে যিবোৰ ডকুমেণ্টছ বিচাৰিব বা যিবোৰ ডিটেইলছ বিচাৰিব সেইবোৰ অৱশ্যে আপুনি সুচাৰুৰূপে দিব লাগিব আৰু সম্পূৰ্ণ ৰাজসাহাৰ্যযুক্ত এই ঋণ লাভ কৰিব আপুনি উদ্যমিতা বিকাশ আঁচনিৰ অধীনত চৰকাৰে এই ঋণ আগবঢ়াব উদ্যমী যুৱক যুৱতী আৰু উদ্যমী কৃষক খেতিয়ক ব্যৱসায়ী সকলোকে পশুপালনৰ বাবে এই ঋণ চৰকাৰে আগবঢ়াব